হয় পাপৰি চক, যোৱাকালিৰ পৰাই যি ভূটানৰ কুৰিশ্বৰ বান্ধৰ পানী পানী এৰি দিয়াৰ ফলতে বেকী নৈ উফন্দি উঠিছিল। আৰু যদি আজিও আজি কিছু বেকী নৈৰ যি পানী আছে, পানী কিছু হ্ৰাস পাইছে, তথাপি কিন্তু ইয়াৰে যি নৈপৰীয়া ৰাইজ আছে, নৈ কাষৰ ৰাইজ আছে, তেওঁলোক এতিয়াও দুৰ্ভোগত ভুগি আছে। আৰু ভিডিঅ'জনে সঞ্জীৱক মই এটা পৰিৱেশ দেখুৱাবলৈ ক'ম। আমাৰ এইপিনে থকা বেকী নৈৰ ঠিক সন্মুখতে থকা এই প্ৰায় 50টাকৈ পৰিয়াল এতিয়াও পানীৰ মাজত আছে, তেওঁলোক পানীৰ মাজতে আবদ্ধ হৈ আছে। আৰু বিশেষকৈ এটা কথা ক'ব লাগিব, তেওঁলোকৰ যি খাদ্য বা খোৱা পানী বা গোধন আছে, গোধনৰ সকলো যথেষ্ট অসুবিধা হৈছে। আৰু এই পৰ্যন্ত কিন্তু আমি যি ইয়াৰ স্থানীয় লোক আছে, স্থানীয় লোকসকলৰ সৈতে কথা পাতিছিলোঁ, তেওঁলোকৰ সৈতে কিন্তু বৰপেটা জিলা প্ৰশাসনৰ কোনো লোক অহা নাই বা তেওঁলোকৰ খবৰ লোৱা নাই। আৰু আনহাতে যদি চাব যায়, যি আচলতে ভূটানৰ কুৰিশ্বৰ বান্ধৰ পানী পানী এৰি দিয়াৰ ফলত বেকিনৰ যথেষ্ট সোঁত বৃদ্ধি হৈছিল, আৰু সোঁত বৃদ্ধি হোৱাৰ ফলতেই বিশেষকৈ এই বৰপেটাৰ কলগাছিয়া যি জনীয়া অঞ্চল আছে, জনীয়া অঞ্চলত যথেষ্ট ক্ষতি কৰিছিল। আমি ইয়াৰ পূৰ্বেও প্ৰতিবেদনত দেখুৱাইছিলোঁ যে যি ৰাষ্ট্ৰীয় ঘাইপথ আছে, ৰাষ্ট্ৰীয় ঘাইপথৰ যথেষ্ট গৰাখহনীয়া হৈছিল, চাপৰে চাপৰে ৰাষ্ট্ৰীয় ঘাইপথ ওলাই গৈছিল। আৰু এই মুহূৰ্তত যিহেতু আমি জনীয়াৰ যি চৌধুৰী বজাৰ আছে, চৌধুৰী বজাৰত উপস্থিত আছোঁ, আৰু ইয়াৰে যি ৰাইজ আছে, ৰাইজ আচলতে যথেষ্ট দুৰ্ভোগত ভুগিছে। তেওঁলোকে এটোপাল বিশুদ্ধ খোৱা পানীৰ বাবে ভুগিবলগা হৈছে, তেওঁলোকৰ যি গোধন আছে, গোধনসকলৰ খোৱাৰ বাবে অসুবিধা হৈছে। বিভিন্নজন লোক আছে, আমি কথা পাতিম। বাইদেউ, যিহেতু আপোনালোক কেইবাদিনো ধৰি পানীৰ মাজত আবদ্ধ হৈ আছে, যথেষ্ট অসুবিধা হৈছে, খোৱা পানীৰ অভাৱ হৈছে, আপোনালোকৰ গোধন আছে, গোধনৰ খাদ্যৰ অভাৱ হৈছে, কি ক'ব? আমিতো গোধনৰ পৰা আপাত্ত হৈ আছে আপোনাৰ এক দুই মাছ ধৰি কিনে, খোৱা দোৱা নাই, না পানী আছে, না কাপোৰ কানি আছে, না ডেক্সি বাটন আছে, না গৰু গাই আছে, চবটো পানীয়ে উঠাই আনিলে। আমি ইয়াত কি কয় তম্বু ধৰি কিনে ৰখি আছোঁ। এতিয়া জিলা প্ৰশাসনৰ কোনোবা লোক আহিছিল নেকি আপোনালোকক? নাই, কেউ অহা নাই। চৰকাৰে কৈছিলে, একবাৰ কৈছিলে যে আমাক সাহাৰ্য দিম, দে 2 টকা বোলে দামৰ বোলে চাউল দিওঁ, ৰিলিফ দিম, সেইটাও অহা নাই। এতিয়ালৈ কোনো ধৰণৰ ৰিলিফ পোৱা নাই? নাই, এতিয়ালৈকে কোনোটো নাই। এতিয়ালৈকে আমি আছোঁ, এতিয়ালৈকে চন পৰা মাটি পৰা আমাৰ গৰুটো ডুবিয়ে গ'ল, গৰু ছাগল উঠিয়ে গ'লগৈ। উঠাৰ পাছতে আমি আহি গ'লোঁ, আহি কিনে এই ৰাস্তা কিনাৰতে তম্বু ধৰি কিনে বহি আছোঁ, কায়ো নাই। দে আমি কেনেকৈ খাম, কেনেকৈ থাকিম? পশুধন আছে, আপোনালোকে কৈছিল আপোনালোকৰ গৰু আছে, ছাগলী আছে, সেইবোৰ পোহে আপোনালোকে, তেওঁলোকৰতো খাদ্য সংকট হৈছে, যথেষ্ট অসুবিধা হৈছে। না, সেইকেইটাতো নাইকে, চব নদীয়ে উঠাই লৈ গ'ল, উঠাই লৈ গ'ল। হয়, আৰু নাই পিন্ধিবলৈ কাপোৰ, নাই ভাত বনাই কিনে খাম দে, সেইটোও নাই মোৰ ডেক্সি বাটন। হয়, আৰু আছে, আৰু আছে, আমি কথা পাতিম যে আপোনালোকৰ যথেষ্ট অসুবিধা হৈছে, বিগত দিনতো পানী হৈছিল, এইবাৰো পানী হৈছে, তো কি কেনেদৰে অসুবিধা সন্মুখীন হৈছে? আমাৰ যিটো এবাৰ এইটো এইবাৰ লৈ পেলাই এবাৰ দুনিবাৰ পানী হ'ল, এইবাৰ লৈ আজিলৈকে কোনো চৰকাৰে বা কোনো হেৰিয়ে কোনো এটা মানুহে আমাক সহায় নিদিলে, আজিলৈকে খবৰ ল'ব নাহিলে। মাজতে এদিন আহি পেলাই কেইটামান কাগজ লৈ গ'ল, আজিলৈকে সিহঁতৰ খবৰে নাই। আমাৰ যে হাঁহ মুৰ্গী ছাগলী ভাহি গ'ল, আজিলৈকে কোনো এটা চৰকাৰে আমাক সহায় নকৰিলে বা আমাক খবৰ নল'লে। আমি চৰকাৰক কি কৰিলোঁ? ভোটত আমিতো কোনো চৰকাৰে আহি পেলাই চবেইতো ঘৰে ঘৰে বিচাৰে, ঘৰে ঘৰে আহি পেলাই আবেদন কৰে, তেতিয়া আমি চৰকাৰে যোনটোৱে কয় সেইটোৱে আমি শুনো। আজি কেলৈ আমি যে পানী ডুবি মৰি আছোঁ, কেলৈ চৰকাৰে আজি অহা নাই? চৰকাৰৰ ওচৰত, আমাৰ হেমন্তৰ ওচৰত, আমাৰ অন্য অন্য চৰকাৰ, আমাৰ আছে আজমল চৰকাৰ, কোনো এটা চৰকাৰে আহি পেলাই এইটো কোৱা নাই যে চাওঁ আমাৰ ৰাইজে কি কৰি আছে, কি অৱস্থাত আছে, কিন্তু ৰাইজে চোৱা নাই, চৰকাৰে আহি পেলাই চোৱা নাই। কিন্তু আমাৰ চৰকাৰৰ এইটো আবেদন যে আমাৰ এইটো যিটো ক্ষতিপূৰণ হৈছে সেইটো দিব লাগে, ল'ৰা ছোৱালী লৈ পেলাই আমি ভোকত আছোঁ, আমাক সেইটো চাব লাগে, আমাৰ সেইবিলাক দিব লাগে। আপোনালোকৰ অঞ্চলতে আমাৰ বৰপেটা জিলাৰ সাংসদৰ ঘৰ আব্দুল খালে সাংসদ, তেওঁ খবৰ লৈছিল? নাই লোৱা, তেখেতেও অহা নাই, কোনো এটা মানুহেই আমাৰ অহা নাই। আব্দুল খালেকতো আমাক চিনিয়ে নাপায়, ইলেকশ্যনৰ টাইমত আমাক চিনি পায়, যেতিয়া ইলেকশ্যন আহে তেতিয়া ঘৰে ঘৰে আহে। এতিয়া আপোনালোকৰ কি কি অসুবিধা? খোৱা পানী পোৱা নাই, এতিয়া আমি খোৱা পানী পোৱা নাই, ল'ৰা ছোৱালীৰ কোনো খাদ্য পোৱা নাই, এতিয়া আমি নিজে চলিবলৈ নাই, তাৰপৰা যিটো পানী এৰিছে, যিটো পানী এৰিছে তাৰপৰাতো সিহঁতে পইচা দিছে, তাৰপৰাতো সিহঁতক মূল্যটো দিছে, তেতিয়াহ'লে সেই মূল্যটো আমাক কেলৈ নিদিলে, আজিলৈকে আমাক দিয়া নাই কেলৈ? সেইবিলাক মানুহ ক'ত গ'ল? লিখি পেলাই যে লৈ গ'ল, সেইবিলাক খাদ্য আমাক কেলৈ দিয়া নাই? কোনো ধৰণৰ আপোনালোকে ৰেচন? আমি কোনো ধৰণৰ ৰেচনো পোৱা নাই, কোনো এটা খাদ্যও পোৱা নাই, কোনো এটা মানুহৰ কোনো সহায় পোৱা নাই। আমাক সহায় লাগে, আমাৰ যদি চৰকাৰে ভোট বিচাৰি আহে তেতিয়াহ'লে তেতিয়া কথা বেয়া হৈ যাব। আৰু যদি আমাক যদি এই পানীৰ মাজত যদি আমাক যদি চৰকাৰে সহায় কৰে, যিকোনো চৰকাৰে যদি আমাক সহায় কৰে, আমি চৰকাৰৰ ফুলি আছোঁ। আৰু যদি আমাক নিদিয়ে তেতিয়াহ'লে আমি চৰকাৰ কোনো চৰকাৰে আমি দখল নকৰোঁ।
এইবার কিন্তু দেখা গৈছে এটা ভাল খবর যে কালির পৰা কিছু কিছু পানী কমিছে বেকি নদী। কালি পানী বেকি নদীত কমা নাই, মানে আমাৰ ঘৰৰ পৰা পানীটো উলাই বাহিৰত লৈকে আহিছে, নদীলৈ আহিছে। কিন্তু সেই নদীৰ খবৰটো কোনোবাই লৈছেনে? লোৱা নাই। আজিলৈকে কোনো এটা নেতা অহা নাই আমাৰ ওচৰত। কেলৈ অহা নাই? ইলেকশ্যনৰ টাইমতো আমাৰ ঘৰে ঘৰে আহি পেলাই বিচাৰ, এতিয়া কেলৈ আমাক এটা খবৰ নলওঁ যে চাওঁচোন মোৰ ৰাইজবিলাক কি হৈ আছে, কিবা খাইছে নে কিবা খোৱা নাই, কি অসুবিধাত আছে, ল'ৰা ছোৱালী কেনেকৈ আছে। মোৰ যে এতিয়া তিনিটা ছাগলী গ'ল, মুৰ্গী চাৰিটা পাঁচটা গ'ল, মোৰ হাঁহ দহটা গ'ল, এইবিলাক কি কোনোবাই আহি কোনোবাই নেতাই আহি আমাৰ ওচৰত আহিছিলেনে? কোনোবা এটা নেতা অহা নাই। চামচা কেইটামান পঠিয়াই দিয়ে, এহেঁতি নিউজ লাইভ কৰে, আজিলৈকে মই নিউজ লাইভো কৰা নাই। মই কৈছোঁ নহয় তহঁতি নিউজ লাইভ কৰিবি, কৰি পেলাই তহঁতি বেচিবি, গুৰলৈকে নাযায়। সেইকাৰণে মই নিউজ লাইভত যোৱা নাই। আজি মই গৈছোঁ, আজি চৰকাৰত মই আবেদন কৰিছোঁ। এতিয়া চৰকাৰে আমাক কি কৰে সেইটো চৰকাৰৰ ওপৰত ভৰসা। হয় বা পৰি চাওক, আচলতে এয়া ৰাইজ আচলতে তেওঁলোকে দুৰ্ভোগত ভুগিছে। আচলতে তেওঁলোকে আজিলৈ এই পৰ্যন্ত কিন্তু কোনো ধৰণৰ কোনেও খবৰ ল'বলৈ অহা নাই, আৰু যি সাহাৰ্য আছে বান সাহাৰ্য এতিয়ালৈ পোৱা নাই। তেওঁলোকে সেইকাৰণে ক্ষোভিত হৈছে, তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিছে। আৰু যি আচলতে গড়াখনা, গড়াখনাত এই কেইবাটাও পৰিয়াল আচলতে তেওঁলোকৰ সকলো বস্তুৱে প্ৰায় পানীত যা যোৱা বুলি ক'ব লাগিব। কেৱল কেইটামান আশ্ৰয়স্থলী বাকী আছে আৰু তাতে এনেদৰে তেওঁলোকে আবদ্ধ হৈ আছে, কিন্তু কোনো ধৰণৰ তেওঁলোকৰ সাহাৰ্য পোৱা নাই। আনপিনে যদি চাব যায় ভিডিঅ' জানে সঞ্জীৱে দেখুৱাই হ'ব, এনেদৰে যি ৰাস্তাৰ কিনাৰতে যি তেওঁলোকে তম্বু টানি আচলতে গোধনসহ তেওঁলোকে একেলগে বাস কৰিব লগা হৈছে, তাতে তেওঁলোকে বনাইছে, কিছু খাইছে, তেওঁলোকৰ শিশুও আছে। আৰু এনেদৰে এতিয়া বৰপেটাত আচলতে যি বানপীড়িত লোকসকল আছে তেওঁলোকে এনেদৰে দুৰ্ভোগ ভোগা দেখা গৈছে। আৰু আমি ND24 দৰ্শকলোকে প্ৰতিটো মুহূৰ্তৰ খবৰ জনাই আছোঁ, কিন্তু এইসকল যি বানপীড়িত লোক আছে তেওঁলোকক কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ সাহাৰ্য বা খবৰ ল'বলৈ আহৰি যেন নাই বৰপেটা জিলা প্ৰশাসনৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।